Hello guys, welcome to my channel Devil Smooth Vlog. Aru aji ami goi asu Tipong Colliery. So bolok video to arambho koru. Tipong Colliery. Apni sob ekhale pahar gute ekhon hanging bridge aru amar yat photo shoot choli ase ja gane moi dekhao pora nai baro kon hai apni teta lage gufa eto pani ulai ase gufa to aru next tomar hanging bridge to guys yat kali mandir ase upor ma bole I don't know what it sounds here. The opener, the valicaser, discharger. The pong to lima, Kalimundi. Pandus of Ronga Bondos, eh? Pula regla golue. Bulo, tell again, the long way. এই আমার বন্ধু কিজন ফটো মারি আছে আজি ইনস্টাগ্রাম ফেসবুক আর WhatsApp একদম জুই লাগাই দিব একদম পুরো জানকে আনু মালিকে কয় আগ লাগা দে আগ লাগা দে আগ লাগা দে ফাইনালি চান্স পালো দলঙ্গত অথনি পর রখি রখি ফটো শুট চাই চাই আমনি লাগিছিল বলক সাও আগ লাগে
দুটো দলং দিলি আছে আস গুটে হ্যাঙ্গিং ব্রিজ হবা নদী এয়া এয়া চক ইয়াত আৰু এটা টানেল ইয়াৰ মুখখন বন্ধ কৰা আছে আৰু ওপৰত মন্দিৰ আছে মই কেমেৰাটো তলত কৰাৰ কাৰণে দেখি নাপালে চাগে আৰু এইটো কি ধৰিব পৰা নাই এফালে আছে ৰেল ট্ৰেক গাইজ আমি এটা চাওঁ নদীলৈ যাওঁ হ'ব একো নাই গৈ থাকো গৈ থাকো কোনাই কোন আমি এফালে নদীলৈ গৈছোঁ আমাৰ নদীখন সেইফালে চাওক পুৰা সেইফালে আমাৰ জেনেৰেটৰকেইটা চলি আছে পুৰা আৱাজে আৱাজ ইমেন ভাৰ্চেছ ৱাইল্ড ইয়াতে কৰিব লাগে নে কি কয় ইয়াত এটা জেগা এটা আছে তুলিবলৈ ইয়াত অলপ শ্লিপ আছে পাথৰকেইটা ভালকৈ লেন্সটো খোল খাই গৈছে বাইবা মেন ভাৰ্চেছ ৱাইল্ড অঁ ভালকৈ ভালকৈ মানুহ আছে নেকি শৰ্মাক লিড কৰি আছে আমাৰ বন্ধুজনে আৰে বন্ধু ভালকৈ শ্লিপ আছে পৰিবা আৰে পিছফালে নহয় আগত চোৱা অঁ গৈ থাকা আৰে লাহে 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 আৰে কি দেখিলে ৰে কি দেখিলে অঁ ভালকৈ ভালকৈ খজুলি পাত থাকিব পাৰে ভালকৈ অঁ ধুনীয়া ভিউ পইণ্ট আহিছে দেই এইটো আমাৰ বন্ধুজনে ৰাস্তা জানে মানে আগতে আহিছিলা নেকি ইয়াতে উত্তৰকে নিদিয়ে একদম পূৰা একদম ছিৰিয়াছ মেন ভাৰ্চেছ ৱাইল্ডে কৰি আছে যেনিবা ঠিক আছে তেন্তে অ' ভাই আল্টিমেট ভিউটো চাওক আপোনালোকে আল্টিমেট ভিউ এইখন নদী মানুহ পাৰ হৈ আছে এইফালে বাৰু এয়া নীলা পানী আমি আৰু অলপ আগত যাব পাৰোঁ আমি হেঙিং ব্ৰিজখন তুলিব পাৰিম সেইটো চাওক চ' গাইজ ইয়াতে ভিডিঅ'টো থৈছোঁ যদি ভিডিঅ'টো ভাল পালে মোৰ চেনেলটোত লাইক কৰিব ছাবস্ক্ৰাইব কৰিব আৰু নটিফিকেশ্যন বেলটো অন কৰি ল'ব আৰু লগৰবোৰৰ লগত শ্বেয়াৰ কৰিব